নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো। শেষৰটো খণ্ডত উপনীত হৈছো। মোৰ হাতত 9:10 সময় আছে। পোনে পোনে এইউডিএফৰ প্ৰতিনিধি ডক্টৰ হাৰুণ আহমেদ, মই লাষ্টত ক'ম দেই। হয়, আপুনি আপোনাক একেবাৰে শেষলৈ যাম। হাৰুণ আহমেদ ডাঙৰীয়া, কুমাৰ দীপক দাস শাসক দলৰ প্ৰতিনিধি, তেওঁ স্পষ্টকৈ কৈছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সকলোৰে সম অধিকাৰ সুনিশ্চিত কৰিছে, সম উন্নয়ন সুনিশ্চিত কৰিছে, অৰ্থাৎ মুছলমানসকলৰ সম উন্নয়ন সুনিশ্চিত কৰিছে। একেবাৰে মানি ল'ব নোৱাৰি। প্ৰথম কথা হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজধৰ্ম পালন কৰা নাই। কেনেকৈ? ডিলিমিটেশ্যনৰ আপুনি যদি এক্সাম্পল উঠাই লয়, ডিলিমিটেশ্যনত আপাৰ আছাম, বৰাক ভেলী, লৱাৰ আছাম, চেণ্ট্ৰেল আছাম আৰু ডিমা হাছাও একেবাৰে গোটেইখিনি পিকচাৰ তথ্য সহকাৰে ডাটা বেচিছ ওলাই পৰিব, য'ত নেকি মুছলমান আছে তাতে গোটেইখিনি মুছলমানক ঠেলি হেঁচি যেনেকৈ ছেটেলাইট আকাৰে দূৰৰ পৰা মাজৰ পৰা তেওঁলোকৰ সমস্যাৰ কথা যাতে উত্থাপন চৰকাৰখনে সৃষ্টি কৰা অসমত যিমান কেইটা চৰকাৰী স্কিম, কোনটো স্কিমত কিমান পাৰ্চেণ্ট মুছলমানক অগ্ৰাধিকাৰ দিয়া হৈছে, হিতাধিকাৰী বনোৱা হৈছে, তাৰে লিষ্টখন উঠাই চালে উদাহৰণ যিটো লেটেষ্ট হয় সেইটো হৈছে অৰুণোদয় ছেকেণ্ড। কেনেকৈ অৰুণোদয় ছেকেণ্ডত হয় ডিষ্ট্ৰিক্ট ৱাইজ নখন জিলাত কোনো এজন মুছলমানক তাতে দিয়া নাই। আপুনি এখন জিলাৰ উদাহৰণ দিয়ক, পাৰ্চেণ্টেজ দিয়ক জিলাৰ। মুছলমানসকল অন্তৰ্ভুক্ত হৈছে তাতে কোনো এক্সট্ৰা কোনো প্ৰথম কথা। দ্বিতীয় কথা, আৰু যদিহে মুছলমানে চাকৰি পাইছে, মেডিকেলত ছিট পাইছে, তেওঁলোকে মেৰিটৰ ভিত্তিত পাইছে, কাৰণ তেওঁলোকক তেওঁলোকৰ কোনো সংৰক্ষণ নাই। মাধ্যমতে ক'ব বিচাৰিছো, এওঁ যিখিনি কথা ক'লে আমি কৈ আছো যে মুছলমান, হিন্দু, অসমীয়া, বঙালী, জনজাতি, অজনজাতি এইবিলাক কথা এইখন চৰকাৰৰ দিনত আলোচনা হোৱা নাই। অসমৰ বিকাশৰ কথা আলোচনা হৈছে, অসমৰ মানুহৰ সমস্যাৰ সমাধানৰ কথা আলোচনা হৈছে। প্ৰশ্ন কৰোঁ, আৰু সমষ্টি পুনৰ নিৰ্ধাৰণে অসমীয়া সুৰক্ষিত কৰিব, এই দাবী বিভিন্ন সময়ত এজিপিৰ প্ৰতিনিধিত্ব কৰিছে বিজেপিৰ, অসমীয়া মানে খিলঞ্জীয়া কথা কৈছে। আপোনাৰ কথাটো সেই কথাবিলাক ৰাজনৈতিক যিবিলাক আলোচনা সেইটো আলোচনা কৰিম, তাৰো উত্তৰ প্ৰশ্ন আমাৰ আছে। অসম আন্দোলন কৰিছে, অসম আন্দোলন কৰি অসমৰ খিলঞ্জীয়া মানুহৰ অধিকাৰৰ কথা আমি কৈছিলো, সেই অধিকাৰ আমি ৰাখিবৰ কাৰণে যি যি নাই দায়িত্ব আছেনে নাই, সেই দায়িত্ব আমি পালন নকৰিম নেকি? তাত কোনো বাধা দিয়ে, আমি এই বাধা আমি মানি ল'ম নেকি? কথা এইটো নহয় যে ইয়াৰ মুছলমান খেদি পঠোৱা হৈছে বাংলাদেশলৈ। কংগ্ৰেছৰ দিনত যেনেকে গৰু ছাগলীৰ নিচিনা পঠাই দিয়া হৈছিল, ঘৰ জ্বলাই জুই জ্বলাই পঠাই দিয়া হৈছিল, সেই কাম কৰিছে। আজি আজি এইবিলাক কথা যিবিলাক কথা কৈ আছে, উন্নয়নৰ যদি কথা কোৱা হৈছে, এওঁ যদি কৈছে সম উন্নয়ন হোৱা নাই, হৈছে বৰপেটা জিলালৈ যাওক, বৰপেটালৈ জিলালৈ যাওক, তাত কৃষকসকলে যিখিনি
সন্মান পাইছে তেওঁলোকৰ মই যিমানটো বুজিছো বা পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াই মোৰ মনত আছে কিছু বছৰ আগতে এটা মন্তব্য কৰিছিল, সকলো কৰক, অসমীয়াত হাইষ্ট মাৰ্ক পাওক, সকলো চাকৰি কৰক, কিন্তু ৰাজনৈতিক ক্ষমতা তেওঁলোকে পাব নোৱাৰিব, মুখ্যমন্ত্ৰী হ'ব নোৱাৰিব, ক'ৰবাত কৈছিলে, মই সেইটোৱে কৈছে, আপুনি কোন হ'ব পাৰে এইটো ৰাজনৈতিকভাৱে চিন্তা হ'ব, ৰাজনৈতিক যুদ্ধখন বেলেগ। আজিৰ তাৰিখত ৰাজনৈতিকভাৱে মুছলমান অসমত কি মুছলমান মুখ্যমন্ত্ৰী হোৱা নাই নেকি? হৈছে, হয়, হোৱা নাই নেকি? প্ৰথমবাৰৰ কাৰণে আজমল হ'ব নেকি? হয়, মোৰ কথাটো হ'ল যে আজমল বাহিনী বুলি কৈ অসমৰ মুছলমান সমাজখনক সামগ্ৰিকভাৱে তেওঁলোকক অপমান মুখ্যমন্ত্ৰীয়ে যিধৰণে কৰে সেইটো মই সমৰ্থন নকৰোঁ, তাৰ মই বিৰোধ কৰোঁ। ঠিক তেনেকে বদৰুদ্দিন আজমলে অসমীয়া মানুহৰ বিষয়ে যিবিলাক বক্তব্য ৰাখিছে তাৰো মই বিৰোধ কৰোঁ, কিন্তু মই এটা কথা ক'ব খোজোঁ যে এই দুয়োজন মানুহে এই যি মন্তব্যবিলাক কৰে দুয়োৰে মিলা প্ৰীতি আছে, আণ্ডাৰষ্টেণ্ডিং মতে এইটো কৰে, আৰু এইটো নিৰ্বাচন কেন্দ্ৰিক মন্তব্য আৰু এইটো পোলাৰাইজেশ্যনৰ মুছলমানৰ মুছলমান নহয় পূৰ্ববংগীয় লোকসকলৰ আগ্ৰাসন বা ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা অসমলৈ হোৱা প্ৰব্ৰজনে অসমীয়া মানুহক সংকুচিত অসমীয়া জাতিক সংকুচিত কৰিছে বুলি আপুনি ভাবে নাভাবে? নহয়, অসমীয়া মানুহক পূৰ্ববংগীয় মুছলমান সকলোৱে সকলো মুছলমান নহয়, পূৰ্ববংগীয় যিসকল ইল্লিগেলি আছে ইয়াত সেইসকলৰ পৰা আমি বেআইনীভাৱে যিসকল অসমত বসবাস কৰি আছে আজিও যদি আছে সেইসকলক ডিটেক্ট কৰি তেওঁলোকক বহিষ্কাৰ কৰিব, পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া বিভিন্ন লোকে সহ অৱস্থানৰ পোষকতা কৰে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে মন্তব্য কৰিছে মিয়া ক'ত আন ক'ত মিয়া যদি ঘৰলৈ গুচি যায় অচল হৈ পৰে গুৱাহাটী, তেনে ক্ষেত্ৰত কেনেকৈ ৰাজধৰ্ম পালন কৰি প্ৰতিটো জাতি জনগোষ্ঠীৰ উন্নয়নৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে কাম কৰিছে, তাত কোনো বেলেগ কথা পাতিবলগীয়া নাই। আজি যদিহে মাৰ্ঘেৰিটা সমষ্টিত আজি 10 কোটি টকাৰ ৰাস্তা হৈছে, চেঙা সমষ্টিত হৈছে, এইখিনি কথা নাপাতো স্বৰ্বিত শ্ৰৱণ বা দীঘলীয়াব, কিন্তু মূল কথা এই গোটেই কনচেপ্টটো আমি ক্লিয়াৰ কৰিব লাগিব যিটো কংগ্ৰেছে কৰিবলৈ দিগদাৰ হয়, কাৰণ কংগ্ৰেছে যেনে তেনে মিয়াখিনিক এটা মানে তৈল্যমৰ্দন কৰি থাকিবলগীয়া হয়। কম্পিটিশ্যন বিটুইন aiudf আৰু কংগ্ৰেছ কোনে মিয়াই ভোট পায়, আমি সেইবিলাকত নাই, আমি সেইবিলাকত নাই। মোৰ কনচেপ্টটো মোৰ কথাটো হ'ল যে আজমল’ব কোন, যিটো মূল প্ৰশ্ন আমাৰ যিটো হেডলাইন আজমল’ব কোন, সেই আৱিষ্কাৰটো বা এই যে ময়মনসিঙীয়া, নোৱাখলীয়া, ৰংপুৰীয়া, ঢাকিয়ামিয়াৰ আগ্ৰাসনটোৰ কথা, এইটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৱিষ্কাৰ নহয়, এইটো গোপীনাথ বৰুৱা বা তাৰ আগৰ পৰা খগ্ৰেশ্বৰ তালুকদাৰ হৈ আজিলৈকে আৰু ভৱিষ্যতৰ 40 বছৰ পিছৰ কোনোবা হিমন্ত বিশ্ব শৰ্মায়ো একে শক্তিশালী কণ্ঠৰে ক'ব যে অসমত আজিৰ তাৰিখত 40% পৰা 50% হ'ল। শুনক, কংগ্ৰেছে সহ্য কৰিব পাৰে ভোটৰ বাবে, কিন্তু বিজেপি এজিপি পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া ৰংপুৰ ময়মনসিঙৰ হিন্দুসকলে হিন্দুসকল সংকাৰ কাৰণ নহয় মুছলমানসকল সংকাৰ কাৰণ। আৰে এইখন দেশ ভাগ কৰিছিলে কোনে, কংগ্ৰেছে কেনেকৈ ধৰ্মৰ ভিত্তিত ভাগ কৰিছিলে, আৰু এইখন হিন্দু ধৰ্মৰ কাৰণে এইখন দেশ দি দিয়া হৈছিল আৰু মুছলিমৰ বাবে পাকিস্তান দি দিয়া হৈছিল, এইটো বিতৰ্ক উঠাই নাই, এখন বিতৰ্কৰ অনুষ্ঠান সামৰিব লাগিব, সময় সমাপ্ত হৈছে, অনুষ্ঠান সামৰিব লাগিব, এই দীঘলে বহু 5 ছেকেণ্ড আজমল চাহাব এজন খাটি অসমীয়া আৰু নিজৰ জাতিটোৰ ডেভেলপমেণ্টৰ কাৰণে কথা কোৱাটো বা বিভিন্ন পদক্ষেপ লোৱাটো কেতিয়াও এইটো 1971 চনৰ আগৰ পিছত যিবিলাক আহিছিলে সংযুক্ত হোৱাৰ কাৰণে পবিত্ৰ মাৰ্ঘেৰিটা, হাৰুণ আহমেদ, দিজেন শৰ্মা ডাঙৰীয়া আৰু কুমাৰ দীপক ডাঙৰীয়া, চাৰিজনকে ধন্যবাদ জ্ঞাপন কৰিছো। আমি চেষ্টা কৰিছিলো আজমল’ব চিনাক্ত কৰিবলৈ, সংজ্ঞা বিচাৰিবলৈ।
অবকাশ আৰু আছে আলোচনাৰ অনাগত সময়ত আৰু আলোচনা কৰি মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, শুভৰাত্ৰি। সাধাৰণ ষ্টীল এনেকৈ পৰে।